নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এক দুৰ্নীতিৰ খবৰ লৈ আহিছো আৰু এই দুৰ্নীতি সংঘটিত হৈছে জলসম্পদ বিভাগত এই ব্যাপক দুৰ্নীতি সংঘটিত হৈছে বঙাইগাঁৱৰ সৃজন গ্ৰামত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে আৰু 96 লাখ টকীয়া আসনিত কেলেংকাৰী দেখা দিছে আৰু 25% কাম নোহোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু এই মুহূৰ্তত আমি জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ আন এক দুৰ্নীতিৰ বাতৰি পোহৰলৈ আহিছে আৰু এইবাৰ এই দুৰ্নীতি সংঘটিত হৈছে জলসম্পদ বিভাগত বঙাইগাঁৱৰ সৃজন গ্ৰামত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে আৰু 96 লাখ টকীয়া আসনিত কেলেংকাৰী সংঘটিত হৈছে আৰু 25% কাম নোহোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু যি আসনি আছিল সেই আসনিৰ 25% কামো সম্পূৰ্ণ নোহোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু এতিয়া যেন একাংশ লোকৰ বাবে টকা ঘটাৰ একমাত্ৰ পথ হৈছে জলসম্পদ বিভাগ আৰু তেনে এক ভয়ংকৰ দুৰ্নীতি পোহৰলৈ আহিছে বঙাইগাঁও জিলাৰ সৃজন গাঁও আমগুৰি হস্তৰত জলসম্পদ বিভাগৰ আঁচনি ৰূপায়ণ অৰ্থাৎ মাটিৰে মথাউৰি নিৰ্মাণৰ বাবদ ধাৰ্য হোৱা 93 লাখ টকাৰ আঁচনিত ব্যাপক দুৰ্নীতি হোৱাৰ কথা প্ৰকাশ কৰিছে গাঁওবাসীয়ে আৰু আঁচনিৰ মতে আমগুৰি হস্তৰত 400 মিটাৰ নতুন মথাউৰি আৰু 500 মিটাৰ মেৰামতি এটা কালভাৰ্টসহ এটা উন্নত মানৰ চুইচ গেট পুৰণি মথাউৰিৰ সম্পূৰ্ণ গছ গছনি হাবি জংঘল পৰিষ্কাৰ কৰা মথাউৰিৰ মাটিবোৰ সমান কৰি টাৰ্পিন দিয়াৰ কথা আছিল যদিও 96 লাখ টকাৰ কামৰ 25% কাম নোহোৱাৰ এতিয়া অভিযোগ উত্থাপন কৰিছে গাঁওবাসীয়ে আৰু নতুন মথাউৰিৰ নামত পুৰণি ৰিং বান্ধ এটাৰ ওপৰতে মাটি পেলাই নতুন মথাউৰি সজাইছে জলসিঞ্চন বিভাগে আনহাতে পুৰণি মথাউৰি নিৰ্মাণৰ নামত মাত্ৰ নাম মাত্ৰ মাটি পেলোৱাৰ অভিযোগ উত্থাপন কৰিছে গাঁওবাসীয়ে আৰু মথাউৰিটো 4.5 মিটাৰ বহল হ'ব লাগে যদিও বেছি ভাগতে বহলৰ পৰিমাণ 4.5 মিটাৰতকৈ কম হোৱা বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু ঈশান নিউজৰ কেমেৰাত বন্দী হৈছে মথাউৰি থকা হাবি জংঘল তথা গছ গছনি ঈশান নিউজৰ কেমেৰাত বন্দী হৈছে আৰু কোনো এঠাইতে টাৰ্পিন নিদিয়াৰ দৃশ্যও বন্দী হৈছে ঈশান নিউজৰ কেমেৰাত আৰু এতিয়া জলসম্পদ বিভাগত দুৰ্নীতি অভিযোগ উত্থাপন হৈছে আৰু বঙাইগাঁও সৃজন গ্ৰামত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছে 96 লাখ টকীয়া আঁচনিত কেলেংকাৰী সংঘটিত হৈছে আৰু যি আঁচনি আছিল সেই আঁচনিৰ 25% কাম নোহোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু সকলো দৃশ্য ঈশান নিউজৰ কেমেৰাত বন্দী হৈছে মথাউৰি থকা হাবি জংঘল তথা গছ গছনি ঈশান নিউজৰ কেমেৰাত বন্দী হৈছে আনফালে কোনো এঠাইতে টাৰ্পিন নিদিয়াৰ দৃশ্যও বন্দী হৈছে ঈশান নিউজৰ কেমেৰাত আমাৰ সাংবাদিক উপস্থিত আছে বঙাইগাঁৱৰ সাংবাদিক বিক্ৰম ৰঞ্জন ৰয় উপস্থিত আছে আমি পোনে পোনে তেওঁৰ ওচৰলৈ গৈছোঁ ৰাজ্যৰ জলসম্পদ বিভাগত প্ৰকৃততে চলিছে কি প্ৰকৃততে কেনেধৰণৰ কাম কৰে ৰাজ্যৰ জলসম্পদ বিভাগে আৰু সেই কথা জানিবলৈ আজি আমি উপস্থিত হৈছোঁ যে আমগুৰি সস্তৰৰ যি মথাউৰি আছে মথাউৰিত আৰু এই মথাউৰিত যি 96 লাখ টকা সাপেক্ষে এক আঁচনি আহিছে আৰু আঁচনি মতে কেইবাটাও কাম তেওঁলোকে কৰিব লগা আছিল যে 400 মিটাৰ নতুন মথাউৰি তেওঁলোকে মেৰামতি কৰিব লগা আছিল 500 মিটাৰ তেওঁলোকে মেৰামতি কৰিব লগা আছিল ঠিক তেনেকৈ এটা কালভাৰ্ট হওক এখন চুইচ গেট বহোৱাৰ তেওঁলোকে যি আঁচনি সেয়া আছিল লগতে যি পুৰণি মথাউৰি সম্পূৰ্ণ গছ গছনি জংঘল পৰিষ্কাৰ কৰি দিয়াৰ কথা আছিল আৰু যিসমূহ মথাউৰি আছে যিটো মথাউৰি আছে মথাউৰি যিবিলাক কাষৰ মাটি সেই কাষৰ মাটিবিলাক ঠিক ঠাক কৰি দিয়াৰ কথা আছিল মই সেই দৃশ্য মই দেখাম এইখন স্লুইচ গেট যি বাজেট মতে তেওঁলোকে যি স্লুইচ গেট একেবাৰে সৰু একেবাৰে নিম্ন খাপৰ বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ আৰু এইখন স্লুইচ গেট এতিয়া অৰ্ধনিৰ্মিত অৱস্থাত আছে ইয়াত সম্পূৰ্ণৰূপে নিৰ্মাণ হোৱা নাই এয়া হ'ল আমগুৰি সৃজন গ্ৰামৰ আমগুৰি সস্ত্ৰৰ যি জলসম্পদ বিভাগৰ আঁচনি সেই আঁচনিৰ যি খেলিমেলি সেই খেলিমেলি দেখাবলৈ আমি আজি এই স্থানত উপস্থিত আছোঁ আৰু মোৰ লগত এই মুহূৰ্তত আছে এই অঞ্চলৰ কেইবাজনো লোক তেওঁলোকৰ সৈতে মই কথা পাতিম খুৰা প্ৰকৃততে কি হৈছে প্ৰকৃততে আমাৰ এই মন্দিৰ পৰিচালনা সমিতি বা ৰাইজৰ হৈ আমি ইন্দি এই বানটোৰ বিষয়ে আমাৰ এই আইনৰ প্ৰবল বানপানী আহি আমাৰ মন্দিৰখনৰ ভিতৰত সোমায় গতিকে সেই ৰক্ষা কৰাৰ কাৰণে জলসম্পদ বিভাগক আমি বাৰে বাৰে অনুৰোধ কৰিছিলোঁ
আৰু সেই অনুৰোধ মৰ্মে তেওঁলোকে আমাক 96 লাখ টকীয়া এখন আঁচনি দিছিলে আৰু আঁচনি মৰ্মে আমি আমাৰ ইয়াত বিভাগীয় বিষয়াসকলৰ লগত আমি জানিব বিচাৰিছিলোঁ তেওঁলোকে ক'লে যে এই চাই সম্পূৰ্ণ কাম আপোনালোকে বুজি পোৱাৰ কাৰণে হ'লে আমি অলপ চাব লাগিব তেতিয়া আমি ক'লোঁ তেনে আপুনি চাই চিতি আমাক দিয়ক তেতিয়া কল আমি এই জঙ্গলখিনি পৰিষ্কাৰ কৰিম প্ৰথমে তাৰপিছত মাটি পেলাম মাটি পেলোৱাৰ পিছত আকৌ তাৰপিন লগাম শ্লপিং বনাম ধুনীয়াকৈ গছ গছনি চাফ চাফাই কৰিম ইত্যাদি কাম এই মৰ্মে কামখিনি তেওঁলোকে এতিয়ালৈকে নকৰিলে আৰু গছ গছনি চাফা নহ'ল শ্লপ কৰা নহ'ল মাটি ওপৰত সম্পূৰ্ণ নহ'ল বহল 4-5 মিটাৰ বহল হ'ব লাগিছিল তেনেকুৱা নহ'ল ওখ হ'ব লাগিছিল তেনেকুৱাও নহ'ল যাৰ ফলত আমি ৰাইজে সম্পূৰ্ণ এই জলসম্পদ মন্ত্ৰীলৈ আমাৰ ৰাইজৰ ফলৰ পৰা বিলম্ব অনুৰোধ যাতে এই কামখিনি সম্পূৰ্ণৰূপে সুচাৰুৰূপে ভাল কৰি দিয়ে তাৰ কাৰণে আমি জলসম্পদ মন্ত্ৰীলৈ আবেদন কৰিছোঁ কামখিনি কোনে কৰিছিল এই কামখিনি কৰিছিলে কিবা নাম আছিল তেওঁ গুৱাহাটী ঠিকাদাৰ তেওঁলোকে তাৰমানে যিখিনি কাম কৰিলে সেইখিনি একদম বিসংগতিপূৰ্ণ কাম হয় হয় বিসংগতি কাম আৰু এই বিসংগতি কামখিনিৰ লগত জড়িত থাকে বিভাগীয় কিছুমান মানুহ ধৰক এই জৈনাল নামৰ এজন ইয়াৰে কৰ্মচাৰী আছে তেওঁলোকে সম্পূৰ্ণ দায়িত্ব কৰি বিল আৰু পইচাৰ পাতিৰ পৰা কাম চোৱা চিতাৰ পৰা আদি কৰি তেওঁ থাকে আৰু তেওঁৰ পৰাই আমি বুজি লওঁ আৰু আমাৰ ইয়াত আছিলে 450 মিটাৰ নতুন মথাউৰি আৰু 500 মিটাৰ আছিল পুৰণা মথাউৰি মেৰামতি এতিয়ালৈকে তেওঁলোকে মেৰামতি সম্পূৰ্ণ নহ'ল মেৰামতিও সম্পূৰ্ণ নহ'ল তাৰপিছত নতুন মথাউৰি নামত তেওঁলোকে নতুন মথাউৰি নবনালে আমাৰ এন জি এনেগেৰাৰ আঁচনি মতে এতিয়া 9 লাখ টকীয়া এখনি আঁচনি পাইছিলোঁ সেই আঁচনি মৰ্মে আমি ইয়াত মাটি পেলাইছিলোঁ তাৰ ওপৰতে মাটিখিনি তেওঁলোকে ফুলি চিৰাই দি ইয়াতে কাম সামৰিব বিচাৰিছে হয় যথেষ্ট বিসংগতিপূৰ্ণ কাম মই পুনৰ দেখাইছোঁ এই মথাউৰিটো আচলতে মাটি পেলাব লাগিছিল নতুনকৈ কিন্তু ইয়াত কোনো ৰকম তেওঁলোকে মাটি পেলাইছে মই আন এজন ব্যক্তি আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম যিখন স্লুইচ গেট আছে আপোনালোকৰ বহাইছে খুব বিসংগতিপূৰ্ণ বিসংগতিপূৰ্ণ মানে কথা হ'ল কি আচলতে আমি শ্ৰী শ্ৰী ৰঘুনাথ বিগ্ৰহ মন্দিৰ সত্ৰ পৰিচালনা সমিতিৰ ফালৰ পৰা আমি অসমৰ জলসম্পদ বিভাগৰ মন্ত্ৰী মাননীয় শ্ৰী কেশৱ মহন্ত ছাৰক আমি আনিছিলোঁ মন্দিৰ সত্ৰত তেখেতক আমি অনুৰোধ কৰিছিলোঁ যে ছাৰ আমাৰ এই মন্দিৰ সত্ৰখনত প্ৰত্যেক বছৰে বানপানীৰ সময়ত বানপানী সোমাই মানে মন্দিৰ চৌহদ বুৰাই পেলায় গতিকে আমাক মানে এই মন্দিৰ চৌহদ যাতে পানী নুঠে আগন্ত দিনত আমাক কিবা এটা প্ৰটেকশ্যন দিয়ক সেই মৰ্মে তেখেতে আমাক কথা দিছিলে ৰাইজক কথা দিছিলে কথা দি তেখেতে কৈছিলে ঠিক আছে আপোনালোকক মই কথা দিলোঁ বানপানী সুৰক্ষা দিয়া হ'ব সেইমতে তেখেতে 96 লাখ টকীয়া এটা আঁচনি ধাৰ্য কৰি দিছিলে যোৱা যিখিনি সমস্যা আপোনালোকৰ এজন ক'লে কিন্তু যিখন স্লুইচ গেট আছে যথেষ্ট সৰু হৈছে স্লুইচ গেটখনৰ কথাটো কোৱাই নচলে আচলতে এই স্লুইচ গেটখন যিখন দিছে এইখন মোটামুটি লৰা ধেমালি কৰাৰ নিচিনা হৈছে তাৰমানে এই স্লুইচ গেটখন আচলতে ওপৰতো পানী যায় আৰু তলেদিও পানী যায় তাৰমানে বস্তুটো ক্লিয়াৰে হোৱা নাই ভালকৈ বহাই নাই আৰু যিটো আপোনাৰ হেৰি পিচিং কৰিছে পিচিঙৰ মোটামুটি যিটো পিচিং আছে পিচিঙত মোটামুটি মিনিমাম 2 চাইডৰ 22 চিমান পাথৰ লাগিছিলে কিন্তু 3 চিমৰ 2 চাইডৰ 3 চিম পাথৰ দি চেজ কৰি দিছে কামটো হয় মই পুনৰ দেখাইছোঁ এই মথাউৰি যিটো মথাউৰি এয়া কোনো ধৰণৰ তাৰ পিনৰ ব্যৱস্থা নাই ইয়াত সম্পূৰ্ণৰূপে নতুনকৈ মাটি পেলাইছে যদিও কোনো তাৰ পিন ব্যৱস্থা কৰা নাই মাটি ইয়াত খহি খহি ক্ৰমাত নোহোৱা হৈ যাব ধৰিছে আৰু পুনৰ দেখাইছোঁ মই এই মথাউৰি যিটো মথাউৰি আচলতে মাটি পেলোৱাৰ কথা আছিল কোনো ধৰণৰ মাটি পৰা নাই মই পুনৰ দেখাইছোঁ এয়া এচপৰা মাটি পৰা নাই ইপিনে কোনো ৰকম কিছু বালি মাটি পেলাই এইদৰে তেওঁলোকে যি মথাউৰিৰ কাম সেয়া সম্পূৰ্ণ কৰাৰ চেষ্টা চলাইছে আৰু এইদৰে দেখা গৈছে যে ইয়াত কোনো ধৰণৰ তাৰ পিন নাই কোনো ধৰণৰ সমান কৰা নাই আনহাতে হাবি জংঘলেৰে এইদৰে ভৰি আছে আচলতে কচু গছ কিবা কিবি ভৰি আছে আৰু এইটোৱে হ'ল চিজন গ্ৰামৰ যি আমগুৰি শস্ত্ৰৰ যিটো মথাউৰি যিটো 96 লাখ টকা সম্পূৰ্ণ এটা মথাউৰি দৃশ্য আৰু এয়াই হ'ল অসমৰ জলসম্পদ বিভাগৰ কাৰ্য যিটো কাৰ্যক লৈ ইতিমধ্যে ক্ষুণ্ণ হৈ পৰিছে এই অঞ্চলৰ ৰাইজ আৰু তেওঁলোকে ইতিমধ্যে ধুবুৰী সংমণ্ডলৰ যি জলসম্পদ বিভাগৰ যি কাৰ্যবাহী অভিযন্তা আছে তেওঁলোকলৈ এক অভিযোগ পত্ৰ প্ৰেৰণ কৰিছে আৰু তেওঁলোকৰ আশা এই কাম অতি সোনকালে যি 96 লাখ টকাৰ কাম এই কাম সুচাৰুৰূপে হওক আৰু এই যি শস্ত্ৰ আছে ৰঘুনাথ শস্ত্ৰ এই শস্ত্ৰৰ বানপানীৰ পৰা ৰক্ষা পৰক ৰাজ্যৰ জলসম্পদ বিভাগত প্ৰকৃততে চলিছে